Hi and welcome to job.info guys, এটা নতুন টপিকৰ সৈতে আজি ভিডিঅ'টো ষ্টাৰ্ট কৰিব ওলাইছো। আজি ভিডিঅ'টো হৈছে এক্সপেক্টেড এব্ৰিভিয়েচন কুৱেশ্যন ইন আসামিজ পাৰ্ট টু। গাইজ পাৰ্ট ওৱান যোনটো এব্ৰিভিয়েচনৰ আছে সেইটো আপলোড হৈ গৈছে, যদি আপোনালোকে সেই ভিডিঅ'টো চোৱা নাই তেনেহ'লে চাই ল'ব পাৰে। আজি ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে যদি আপোনালোকে নতুন মোৰ চেনেল ছাবস্ক্ৰাইব এতিয়ালৈকে কৰা নাই তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি লওক, এইটো ফ্ৰী, ইয়াৰ কাৰণে কোনো পইচা কটা নাযায়। আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব পাৰে আৰু যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰক আৰু কমেণ্ট কৰক, আৰু যদি আপোনালোকৰ কিবা ৰিকুৱেষ্ট থাকে তেনেহ'লে আপোনালোকে কমেণ্টত লিখিব পাৰে। আজি কুৱেশ্যন ছেগমেণ্টলৈ আহিছোঁ। কুৱেশ্যন ছেগমেণ্টৰ আজি ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে CBI সম্পূৰ্ণ ৰূপ কি। অপশ্যন এ কমাৰ্চিয়েল বিজনেছ এণ্ড ইণ্ডাষ্ট্ৰি, অপশ্যন বি ক্ৰিমিনেল বৰ্ড অফ ইনভেষ্টিগেশ্যন, অপশ্যন চি ক্ৰিমিনেল ব্যুৰ' অফ ইনভেষ্টিগেশ্যন, অপশ্যন ডি চেণ্ট্ৰেল ব্যুৰ' অফ ইনভেষ্টিগেশ্যন। ইয়াৰ এনচাৰটো হৈছে অপশ্যন ডি চেণ্ট্ৰেল ব্যুৰ' অফ ইনভেষ্টিগেশ্যন। অ'কে গাইজ, এই কুৱেশ্যনকেইটাখন মনত ৰাখিব, এইবোৰ কম্পিটিটিভ প্ৰায়বোৰ কম্পিটিটিভ এক্সামত এইবোৰ কুৱেশ্যন সুধি থকা দেখা যায়। অ'কে নেক্সট নম্বৰ টু, IPC সম্পূৰ্ণ ৰূপ কি। অপশ্যন এ ইণ্ডিয়ান পেনেল কোড, অপশ্যন বি ইণ্টাৰনেশ্যনেল পেনেল কোড, অপশ্যন চি ইণ্ডিয়ান পুলিচ চাৰ্ভিচ কোড, অপশ্যন ডি ইণ্টাৰনেশ্যনেল পুলিচ চাৰ্ভিচ কোড। অ'কে গাইজ, IPCটো আপোনালোকে শুনিছে চাগে ফিল্মত, বা কোৰ্টৰ যিবোৰ ফিল্ম থাকে বা আপোনালোকে কোৰ্টটো যোৱা নাই চাগে, ফিল্মত কি হয় IPC আণ্ডাৰত কিছুমান ধাৰা শুনায় যে IPC আণ্ডাৰত অমুক অমুক এনেকুৱা টাইপত, সেইবোৰত কোৰ্টত ইউজ কৰা যায়, আৰু ইয়াৰ ফুল ফৰ্মটো হৈছে ইণ্ডিয়ান পেনেল কোড। অ'কে গাইজ, এই কুৱেশ্যনটো মনত ৰাখিব আৰু এইটো ৰেড মাৰ্ক কৰিব পাৰে। IPCৰ সম্পূৰ্ণ নাম হৈছে, সম্পূৰ্ণ ৰূপ হৈছে ইণ্ডিয়ান পেনেল কোড। অ'কে গাইজ, নেক্সট কুৱেশ্যন, NCERT কিহৰ লগত জড়িত। অপশ্যন এ বিজনেছ, অপশ্যন বি শিক্ষা, অপশ্যন চি মহাকাশ, অপশ্যন ডি কম্পিউটাৰ হাৰ্ডৱেৰ। ইয়াৰ এনচাৰ হৈছে অপশ্যন বি এডুকেশ্যন, এডুকেশ্যন আণ্ডাৰত NCERT পৰে। অ'কে গাইজ, চাৰি নম্বৰ কুৱেশ্যন, CNG সম্পূৰ্ণ ৰূপ কি। অপশ্যন এ কম্প্ৰেছ নেচাৰেল গেছ, অপশ্যন বি কমপ্লেক্স নেচাৰেল গেছ, অপশ্যন চি কম্পিউটাৰাইজ নেচাৰেল গেছ, এণ্ড অপশ্যন ডি কম্প্ৰেছড নিউট্ৰেল গেছ। ইয়াৰ এনচাৰ হৈছে অপশ্যন এ কম্প্ৰেছ নেচাৰেল গেছ। অ'কে গাইজ, নেক্সট পাঁচ নম্বৰ কুৱেশ্যন, VATৰ সম্পূৰ্ণ অৰ্থ। অপশ্যন এ ভেৰিয়াছ অল্টাৰনেটিভ টেক্স, অপশ্যন বি বিবিধ এডেড টেক্স, অপশ্যন চি প্ৰাইচ এডেড টেক্স, এণ্ড অপশ্যন ডি ভেলু এডেড টেক্স। ইয়াৰ এনচাৰ হৈছে অপশ্যন ডি ভেলু এডেড টেক্স। এই কুৱেশ্যনটো আমি ৰেড মাৰ্ক কৰিব পাৰোঁ আৰু এইটো প্ৰায়বোৰ কম্পিটিটিভ এক্সামত সোধা দেখা যায়। অ'কে, ছয় নম্বৰ কুৱেশ্যন, AEA এক আন্তঃৰাষ্ট্ৰীয় সংস্থা যিয়ে 2005 চনৰ শান্তি নবেল বঁটা লাভ কৰিছিল, এই সংস্থাটো দেশৰ লগত জড়িত। অপশ্যন এ এটমিক এনাৰ্জি পাৰমাণৱিক শক্তি, অপশ্যন বি গোলকীয় বজাৰ গ্লোবেল মাৰ্কেটিং, অপশ্যন চি গোলকীয় পৰিৱেশ, অপশ্যন ডি আন্তৰ্জাতিক বুজাপৰা। ইয়াৰ এনচাৰ হৈছে অপশ্যন এ এটমিক এনাৰ্জি। নেক্সট কুৱেশ্যনটোলৈ আহিছো, নেক্সট কুৱেশ্যনটো হৈছে সাত নম্বৰ কুৱেশ্যন। NDCৰ সম্পূৰ্ণ ৰূপ কি। এ নেশ্যনেল ডেমক্ৰেটিক কনফাৰেন্স, অপশ্যন বি নেশ্যনেল ডেভেলপমেণ্ট কৰ্পৰেশ্যন, অপশ্যন চি নেশ্যনেল ডেভেলপমেণ্ট কাউন্সিল, অপশ্যন ডি নেশ্যনেল ডিলাইট কাউন্সিল। ইয়াৰ এনচাৰ হৈছে অপশ্যন চি নেশ্যনেল ডেভেলপমেণ্ট কাউন্সিল। অ'কে, আঠ নম্বৰ কুৱেশ্যন, GDPৰ সম্পূৰ্ণ ৰূপ কি। অপশ্যন এ গ্ৰছ ডমেষ্টিক প্ৰডাক্ট, অপশ্যন বি গ্ৰছ ডিপাৰ্টমেণ্টেল প্ৰডাক্ট, অপশ্যন চি গ্ৰছ ডুপ্লিকেট প্ৰডাক্ট, অপশ্যন ডি গ্ৰেটাৰ ডেভেলপমেণ্ট প্ৰডাক্ট। এই কুৱেশ্যনটো গাইজ আমি ৰেড মাৰ্ক কৰিব পাৰোঁ আৰু এই কুৱেশ্যনটো 2016ৰ কম্পিটিটিভ এক্সামত সোধা গৈছে, GDPৰ সম্পূৰ্ণ ৰূপ, আৰু ইয়াৰ এনচাৰ হৈছে অপশ্যন এ গ্ৰছ ডমেষ্টিক প্ৰডাক্ট, আৰু ইয়াৰ ফুল ফৰ্ম। অ'কে, ন নম্বৰ কুৱেশ্যন, FAOৰ সম্পূৰ্ণ ৰূপ কি। ফ্ৰেণ্ডশ্বিপ এণ্ড এমিটি অৰ্গেনাইজেশ্যন, অপশ্যন বি ফুড এণ্ড এগ্ৰিকালচাৰেল অৰ্গেনাইজেশ্যন, অপশ্যন চি ফ্ৰেণ্ডলি এণ্ড এমেনেষ্টি অৰ্গেনাইজেশ্যন, অপশ্যন ডি নন অফ এবভ। ইয়াৰ এনচাৰ হৈছে অপশ্যন বি ফুড এণ্ড এগ্ৰিকালচাৰ অৰ্গেনাইজেশ্যন। হয় গাইজ, এই কুৱেশ্যনটো আমি ৰেড মাৰ্ক কৰিব পাৰোঁ। দহ নম্বৰ কুৱেশ্যন, তলৰ কোনটো দৃঢ়স্থীকৰণৰ লগত জড়িত নহয়। অপশ্যন এ NPT, অপশ্যন বি NATO,
অপশ্যন সি সল্ট, অপশ্যন ডি সি টি বি টি, ইয়া অ্যান্সার হয়েছে অপশ্যন বি এন এ টি ও। 11 নম্বর কোয়েশন, পিটিআই সম্পূর্ণ রূপ কি? অপশন এ প্রেস ট্রাস্ট অফ ইন্ডিয়া, অপশন বি পিপুলস ট্রাস্ট অফ ইন্ডিয়া, অপশন সি পুলিশ ট্রাস্ট অফ ইন্ডিয়া, এন্ড অপশন ডি প্রফেশনাল ট্রাস্ট অফ ইন্ডিয়া। ইয়ার অ্যান্সার হয়েছে অপশন এ প্রেস ট্রাস্ট অফ ইন্ডিয়া। এই কোয়েশনটা আমি রেড মার্ক করব পারো। 12 নম্বর কোয়েশন এন্ড লাস্ট কোয়েশন, পিটিওর সম্পূর্ণ রূপ কি? অপশন এ প্লিজ টার্ন ওভার, অপশন বি পেজ টার্ন ওভার, অপশন সি পুলিশ এন্ড ট্রাফিক অর্ডার, অপশন ডি পার্মানেন্ট ট্রাফিক অর্ডার। ইয়ার অ্যান্সার হয়েছে অপশন এ প্লিজ টার্ন ওভার। গাইজ, আজি 12টা কোয়েশন ইমানতে শেষ হয়েছে। আপনাদের মূল ভিডিও চাই কেনে পাইছে প্লিজ কমেন্টত জানাক, আর কিবা রিকুয়েস্ট থাকলে আপনাদের মোক কমেন্টত লিখিব পারে। ওকে, আজিলৈ ইমানে, বাই আর জয় আই অসম।